কোনবোৰ ছোৱালীৰ গীতা বহল আৰু কলা হয়? উত্তৰ হকত ছোৱালীবোৰৰ পৰৱৰ্তী কেনেকৈ কৰিলে মহিলাসকলে আটাইতকৈ বেছি সুখ পায়? তৰ মহিলাৰ ভৰি দুখন ওপৰ ফালে দাঙি বিছানাত শুৱাই লৈ কৰিলে বেছি ভাল পায়? প্ৰশ্ন থিয় হৈ কৰিলে কি হয়? উত্তৰ ইমান সহজে সন্তান নহয়। প্ৰশ্ন কৰাৰ সময় ছোৱালীসকলে আহ আহ উ কৰে কিয়? উত্তৰ সেইটো ছোৱালীবোৰৰ চালাকি, কাৰণ তেনেকুৱা কৰিলে ল'ৰাবোৰে আৰু জোৰেৰে জোৰে মাৰে আৰু ছোৱালীবোৰৰ ভাল লাগে। সেইকাৰণে ঘৰৰ ওচৰৰ বোৱাৰীক কৰিব গ'লে কেতিয়া যাব লাগে? উত্তৰ ৰাতিপুৱাৰ সময় যাব লাগে, কাৰণ তেতিয়া ল'ৰাবোৰে বেছি সময়লৈকে কৰি থাকিব পাৰে। অডিঅ' জাংগল।